Welcome to my Rajnandini blog channel. Most welcome. Hello guys. আপোনালোকক এই মেচিনটোৰ বিষয়ে আজি ক'বলৈ লৈছোঁ আৰু এই মেচিনটো কি হয় আৰু আমি কেনে ধৰণে ষ্টাৰ্ট কৰিছোঁ আহকচোন প্ৰথমৰ পৰা শেষলৈকে চাই যাওঁ আৰু মেচিনটো কৰে কি। এই মেচিনটো যে এনে ধৰণে টানি ষ্টাৰ্ট কৰিব লগা হয়, কিন্তু জনাসকলে একেবাৰতে কৰে। আমাৰ প্ৰথম কাৰণে অকণমান টাইম লাগিছে। এই বক্সটো দেখা পাইছে, দুখন প্লেট আছে। এই প্লেট দুখন আমি ব্যৱহাৰ কৰোঁ ধান কাটোতে। অৱশ্যে এনেধৰণে বস্তু দুটা ফিটিং কৰি ল'ব লাগিব মেচিনটোত লগোৱাৰ আগতে। তাৰপিছতে ফিটিং কৰাৰ পিছতে আমি তাত এখন ব্লেড পাম। পেকেটটোত এখন ব্লেড দেখা পাব। এতিয়া এই পেকেটটোত এখন ব্লেড আছে, এই ৰাউণ্ড শ্বেপৰ এই ব্লেডখন আমি মেচিনটোত লগাই ল'ব লাগিব। এইখন মেচিনটোত লগোৱাৰ পিছতে এইখন বহুত অৱশ্যে ধাৰ দেই, বহুত ধাৰ, চুবলৈকে ভয় লাগিছে। এইখন লগোৱাৰ পিছতে ধান কাটিবলৈ সুবিধা হ'ব। চাওকচোন বাৰু কেনেকুৱা ধাৰ থকা ব্লেডখন। তাৰপিছত এই ব্লেক কালাৰ ব্লেডখন দেখিছে, এই ব্লেক কালাৰ ব্লেডখন সৰু সৰু গছপুলিবোৰ কাটোতে সুবিধা হয় আৰু গছপুলিবোৰ পটাপট কাট খায় আৰু সেয়াই আৰু। তাৰপিছতে এইখন ব্লেড অকণমান বেলেগ ধৰণৰ, ধান কাটোতে নিশ্চয় বহুতেই সুবিধা হ'ব। আৰু ব্লেক কালাৰ ব্লেডখন যে এইখনত ইমান এটা ধাৰ নাই, সেয়াই আৰু। ব্লেড দুখনেই লগত দিছে। তাৰপিছতে আৰু এখন ব্লেড আছে, ব্লেড বুলি ক'ব নোৱাৰি নিশ্চয়, আপোনালোকে মেচিনটোত দেখিলে গম পাব। ৱায়াৰ এডাল আছে আৰু ৱায়াৰ দিলে ঘাঁহবোৰ কাটে, সেয়াই আৰু। ইয়াৰ লগত ব্লেড ইমানেই দিছে আৰু লগতে এখন চশমা দিছে। এতিয়া আমি মেচিনটোত কি তেল ব্যৱহাৰ কৰোঁ? মেচিনটোত হৈছে এইটো টুটি তেল বা টুটি অইল, আৰু লগতে আমি পেট্ৰল মিক্স কৰোঁ। টুটি অইল মাত্ৰ 50 ml দিব লাগিব। এইটো তাৰ লগতে দিছে বটলটো। এইটো বটলৰ এটা হিচাপ, এইটো 500 ml হয় বটলটো। এই বটলটো 50 ml মানে আমি টুটি তেল দিব লাগিব, বাকীটো আমি দিব লাগিব পেট্ৰল। দুইটা একেলগে মিক্স কৰিব লাগিব। এই বটলটোতে ভৰাই আমি এটা হিচাপত মিক্স কৰিব লাগিব। 50 ml দিব লাগিব টুটি তেল, বাকীটো আমি দিব লাগিব পেট্ৰল। এই দুটা তেল মিক্স কৰাৰ পিছতে আমি মেচিনটোত 1 লিটাৰমান তেল সোমাই, এই 1 লিটাৰ তেল আমি ভৰাই লোৱা হয় মেচিনটোত। তাৰপিছতে মেচিনটো ব্যৱহাৰৰ বাবে উপযুক্ত হৈ পৰে আৰু। মেচিনটো ষ্টাৰ্ট কৰা হৈছে। তাৰপিছত আপোনালোকে চাব, মেচিনটোৰ মাতটো ইমানেই ডাঙৰ হয়, মানে কি হয়, ওচৰলৈ গ'লে কাণখন তাল মাৰি যায়গৈ, একেবাৰে কাণখন বন্ধ হৈ যোৱাৰ নিচিনা হয়। মানে কি হয়, এই ওচৰলৈতো একেবাৰে যাবই নোৱাৰি। দেখিছেই নিশ্চয়, সেই ৱায়াৰ নিচিনাডোখৰ সেইডোখৰে কাটে। ইয়াত কোনো বেলেগ ধৰণৰ ব্লেড নাই আৰু তেওঁ কটাৰ অভ্যাসো নাই বাৰু। এয়া আজি প্ৰথমবাৰ এনেকুৱা কৰিছে, সেইকাৰণে ওপৰে নিচে তললৈ দবাই নিলে ভালকৈ কাট খায়। একদম দবাই নিলে ভালকৈ কাট খায়, একদম মাটিলৈকে ধুনীয়াকৈ ওলাই যায়। তেওঁ যেনেকৈ পাৰিছে তেনেকৈ এয়া গৈছে আৰু। প্ৰথমবাৰ হাতো অহা নাই, লাহে লাহে কৰি থাকিলে নিশ্চয় হাত আহিব। এয়া চাওকচোন বাৰু, সেয়া আৰু তেনেধৰণে লাহে লাহে পাৰিব আৰু চাগে নিশ্চয়। এয়া অকণমান আহিছে আৰু পাৰিছে এয়া। তাৰপিছতে এনেধৰণে লাহে লাহে হাতখন নিশ্চয় আহিবগৈ আৰু। এই ভিডিঅ'টো আপোনালোকৰ বাবে উপকাৰী হ'ব বুলি মই বনাইছোঁ। নিশ্চয় আপোনালোকে ঘাঁহ কটাটোতো দেখিছেই। এয়া আমি ধান কটাখিনি আমি দেখাই দিব পৰা নাই, কিন্তু ধান কটাটোৱে নিশ্চয় আপোনালোকক বহুত উপকাৰ কৰিব বুলি ভাবিছোঁ। কাৰণ কেলৈ কম সময়তে আপোনালোকে বহুতখিনি ধান দাব পাৰিব, আৰু বহুতখিনি ধান নিশ্চয় দাব পাৰিলে হয়তো দাৱনিৰ খৰচ কমিব, সময় কমিব, আপোনালোকৰ বাচিব। নিশ্চয় খুব কম সময়তে বহু কিবাকিবিখিনি আপোনালোকে আগবঢ়াই নিব পাৰিব। সেইটো ভাবি মই আজি ভিডিঅ'টো বনালোঁ। নিশ্চয় আপোনালোকে ভিডিঅ'টো চাব। এই কাটি থাকোঁতে ওচৰতে পাইপ দুডাল আছিলে, পাইপডালত লগতে এই ৱায়াৰডাল ছিঙি গ'ল। এয়া চাওকচোন, ৱায়াৰডাল কেনেকুৱা ধৰণে ছিঙি গ'ল। এতিয়া আকৌ ৱায়াৰডাল, এই মেচিনটো খুলিব লগা হৈছে। যিটোৱে ঘাঁহ কাটে সেইটো খুলিব লগা হৈছে। এয়া খোলোতেই ভিতৰৰ ৱায়াৰডাল ওলাই পৰিছে। আমি ৱায়াৰডাল আকৌ তাৰ ভিতৰত ৱায়াৰখিনি আছেই বাৰু, পাক খাই এই ৱায়াৰখিনি আমি খুলি পেলাব লাগিব। খুলি পেলাই আকৌ দুফালে দুডাল সমানে উলিয়াব লাগিব, যি দুডালে ধৰক ঘাঁহখিনি কাটে। এয়া চাওকচোন, এয়া ছুটি হৈ গ'ল এডোখৰ। আকৌ মানে কি হয়, সেইকাৰণে এইডালে অকল ঘাঁহে কাটে, তাত পাইপডাল লাগি গ'ল, পাইপডালো অলপ ভাঙিলে। তাৰপিছতে আকৌ এয়া পাইপডাল ছুটিও হৈ গ'ল, ছিঙি গ'ল। এতিয়া তাৰ ভিতৰৰ পৰা আমি এনেধৰণে পাকটো খুলি উলিয়াব লাগিব। উলিয়াই পিনে আকৌ নতুনকৈ পাকটো লগাই আমি আকৌ নতুনকৈ মেচিনটো ফিটিং কৰিব লাগিব। এয়া চাওকচোন, ৱায়াৰ দুডাল দুফালে উলিয়াই এনেকৈ বস্তুটো ফিটিং কৰি লোৱা হৈছে। তাৰপিছতে আমি এইটো মেচিনত যিডোখৰ ঘাঁহ কাটে সেইডোখৰত গৈ এই মেচিনটো আমি লগাই দিব লাগিব। এয়া চাওকচোন,
এনেকৈ দুফাল ৱায়াৰ এয়া লগোৱা হৈ গ'ল। তাৰপিছতে আমাৰ এই বস্তুটো এনেকৈ ধৰণে এনেকৈ ফিটিংকৈ বস্তুটো লগাই লোৱা হৈছে। এয়া লগাই লোৱা হ'ল। তাৰপিছতে এনেধৰণে হৈ গ'ল আৰু এনেকৈ ধৰণে টানি ষ্টাৰ্ট কৰা হৈছে মেচিনটো। তাৰপিছতে হাতত সেইটো টিপা আছে, সেইটো অৱশ্যে মই ক'ব জনা নাই। আৰু পিঠিত এডাল বেল্টো আছে, বেলডাল পিন্ধি লৈ মেচিনটো বেলডালত ওলমাই লোৱা হয়। তাৰপিছত এনেকৈ কাটা হয়। এয়া কাটিছে, মেচিনটো নিশ্চয় ঠিক হ'ল আৰু এয়া কাটিছে। প্ৰথমবাৰ অৱশ্যে ভুল হয়েই মানুহৰ বাৰু, প্ৰথমবাৰ কৰা হৈছে। প্ৰথমবাৰ আগে পিছে কেতিয়াও ইউজ কৰা হোৱা নাছিলে। সেয়া প্ৰথমবাৰ ইউজ কৰোঁতে ৱায়াৰ চুৱাৰ ছিঙি সেয়া তাৰপিছতে লাহে লাহে আৰু প্ৰথমবাৰ ভুল হ'লে পিছৰবাৰ শিকা হয় আৰু সেয়া। তাৰপিছতে কাটিবলৈ হাতখন আহিছে, চাওকচোন মাটি ওলাই গৈছেগৈ, ধুনীয়াকৈ কাট খাইছে। আপোনালোকৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।